তো হেলো বন্ধুসকল নতুন এটা ভিডিওলৈ স্বাগতম জনাইছো। আজি আমি যাম সুৰটৰ এটা জহাজাত ৱাটাৰ পাৰ্কলৈ যাৰ নাম হৈছে এমেজিয়া ৱাটাৰ পাৰ্ক। যিহেতু সেই জেগাখন যিহেতু বিখ্যাত ইয়াত তাৰ বাবে আমি নগ'লেনো হ'ব জানো, তেন্তে বলক আজি সেই জেগাটোলৈ গৈ আপোনালোকক দেখুৱা কি কি আছে কি কি নাই। আৰু এতিয়া আমাৰ টেম্পাৰেচাৰটো আপোনালোকক দেখুৱাই দিম কিমান হৈছে। ইয়াত 31 চেলচিয়াছ হৈ আছে। তাৰ এতিয়া প্ৰথমতে ইয়াৰ পৰা ওলাব লাগিব, হোটেলত যাম, হোটেলত ভাত পানী খাই মেলি ভাতটো নাপায় এনেকুৱা ইডলি ৰচা খাব লাগিব। তাৰপিছত আমি আৰম্ভ কৰিম আমাৰ যাত্ৰালৈ। তেন্তে বলক বন্ধুসকল ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভণি কৰি দিছো। ভাত পানী খোৱা হৈ গ'ল, তাৰপিছত আমি আহিলোঁ অট' বিচাৰি। এতিয়া যাব লাগিব আমি পাৰ্কলৈ, এমেজন এমেজিয়া পাৰ্কলৈ। ইচাইডে আছে এমেজিয়া পাৰ্ক আৰু এইফালে পিছে অট' কথা পাতি আছে। কথাটো কি হ'ল, আমি যাব লাগিব, বেছি দূৰ নহয়, 5 কিলোমিটাৰ হয়, তাকে 150 টকা 200 টকা হৈ আছে, এতিয়া মিলাই মিলি যাব লাগিব। আৰু এইফালে নতুন বস্তু এটা দেখা পাইছোঁ, এইটো কি আহে ভাই? এয়া চিকু কেইছে কাটা? 40 কা 500। অহ, আধা আধা দিজিয়ে তো, হাফ দিজিয়ে থাকে দেখেগা কেঁচা হে। খাই চাওঁ, নতুন বস্তু এটা এক্সপিৰিয়েঞ্চ লৈ চাওঁ কেনেকুৱা হয়। পলক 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 যাত্ৰা আৰম্ভ কৰিলোঁ। এইফালে চাওঁ ফ্লাইঅভাৰ, ফ্লাইঅভাৰ যিহেতু জনাজাত আমাৰ চুৰটত, যিহেতু চুৰটত ফ্লাইঅভাৰৰ মানে কমি নাই, একেবাৰে ইণ্ডিয়াৰ টপত আছে ফ্লাইঅভাৰৰ বাবে বিখ্যাত ফ্লাইঅভাৰ আছে ইয়াত। চপন ভাইকে দেখিছে নে ভাই? আৰু এইফালে চাব পাৰিছে বজাৰ, ইমান দীঘলীয়া বজাৰ। আহ, আহি কিবা এটা ভাল লাগি গ'ল দেই মনত। এনেকুৱা মানুহ পোৱা বহুত টান, যিহেতু এনেকুৱা মানুহ পালে দীঘলীয়া ৰাস্তা ছুটি হৈ পৰে যিহেতু। আৰু এতিয়া আপোনালোকক দেখাবলৈ গৈ আছো, এতিয়া পালোহি আৰু আপোনালোকে চুপ্ৰিয়া ভাইয়া সকলোখিনি দেখুৱাম, তাৰপৰা দেখুৱাই দিছো আপোনালোকে। এইয়া চাওক, এইয়া চাওক, বহুত ভয় চাহক, বিমান ডাঙৰ ভয়। এতিয়া ভিতৰত সোমাই চাওঁ, তাৰ এক্সপিৰিয়েঞ্চটো লওক কেনেকুৱা আছে কি আছে সকলোখিনি আপোনালোকক দেখুৱাই আছো। তেন্তে বলক গৈ আছো, এতিয়া সোমাই গ'লোঁ। আৰু এইফালে চাওক, বিশ্বজিতে ধুনীয়াকৈ টিকেট কাটি আছে, এজনৰ আছে 826 ৰুপিজ। তাৰ পৰা এতিয়া ধুনীয়াকৈ টিকেট কাটি আছে, এতিয়া এইফালে ধুনীয়াকৈ ওলাই যাব লাগিব। এতিয়া পলক গৈ আছোঁ আৰু। আমি আহিছোঁ, এতিয়া বেগখিনি ধুনীয়াকৈ চেকিং কৰি আছে, এইফালে বিশ্বজিতৰ চেকিং কৰি আছে, তাৰপিছত মোৰ কৰিব। আমাৰ চেকিং হৈ গ'ল, তাৰপিছত আমি এণ্ট্ৰি কৰিলোঁ। ইমান ডাঙৰ জেগা এটাত আহিছোঁ, এতিয়া কষ্টিউম নল'লে হ'ব জানো? এতিয়া প্ৰথমতে কষ্টিউমটো লৈ লওঁ, এইফালে আছে কষ্টিউম পাব ধুনীয়াকৈ, এইফালে সকলোৱে আছে, লৈ আছে এইফালে, তাৰপিছত লৈ লওঁ ধুনীয়াকৈ। এতিয়া ডেন্স চেন্স কৰিলোঁ, এইফালে চাকলা দুটা হাতত ভৰি লিখা দিছে বস্তু, এতিয়া এতিয়া ওলাইছোঁ আৰু আমি খেলিবলৈ। ভাই কেনেকুৱা লাগিছে? প্ৰথমতে কোন চাইডে যাওঁ? ইচাইডে যাম, ইচাইডে ভাই চব কিয় মাছ নজৰা হে। চাৰিওফালে ৰং চঙীয়া, একেবাৰে নাচি আছে, বাগি আছে, এইফালে বলিউড চং, আৰু এইফালে বহা জেগা ইমান ধুনীয়াকৈ আছে, মানুহবোৰ এই নকবা, এটা বলা বিশ্বজিৎ বলা নাচি দিব। কি হ'ল মোবাইল, কি হ'ল আছে এইফালে চাওক, সকলোৱে গা ধুই আছে, মজা। আমাৰ গা ধোৱা হৈ গ'ল, তাৰপিছত এতিয়া আপোনালোকক বেলেগ বেলেগ দেখুৱাবলৈ আছে, বহুতখিনি দেখুৱাই থাকোঁ। এতিয়া বোলো আমি এই ওপৰলৈ যাব লাগিব, ওপৰৰ পৰা এনেকে নামি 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 একেবাৰে এই তললৈ যাব লাগিব। তেন্তে বলক এতিয়া গৈ আছোঁ ওপৰলৈ, বলক বলক উঠিলৰ পৰা ধুনীয়াকৈ উঠি যাব লাগিব। গৈ আছোঁ। অ' মাই গড, এইফালে চাওক কিয় নাজাৰা হে। আহি যে কিমান ভাল লাগিছে, মনত নকবা বিশ্ব, কেনেকুৱা লাগিছে একদম। অ, তোমাৰ মানুহজনীক আনিব লাগিছিলে। অ' ভাই, এইফালে মানুহ ফুল দেচোন, ভৰ্তি মানুহ। আমি আৰু ওপৰলৈ যাব লাগিব যিহেতু।
যেহেতু এটা আমি ইয়াত আহি পালো এটা ইয়াত মানে মোবাইল লৈ যাব নিদিয়ে এটা আমি এটা কাম কৰো বুঝছা মানে কি হল তুমি তলত থাকিবা দেই একেবাৰে তলত মই ইয়াৰ পৰা একেবাৰে ওলাই যামগে তুমি তলৰ পৰা ভিডিও কৰিবা ঠিক আছে ঠিক আছে এটা ভিতৰ গৈ আছে আপোনালোকে দেখুৱাব মই এটা ইয়াৰ পৰা সোমাই গৈ আছো 20 মিনিটছ লেটাৰ এই আহি গল বৰমন কেনেকুৱা লাগিলে বৰমন কেনেকুৱা লাগিলে বহুত জেগাত উঠিলোঁ বহুত এনজয় কৰিলোঁ এটা আৰু আপোনালোকক দেখুৱাব বিচাৰিছোঁ এইফালে আৰু এইফালে বহুত আছে খেলা বস্তু এনজয় কৰা এইফালে চাওক একেবাৰে ওলালোঁ আৰু ঘৰ বুলি তাকে এতিয়া এইফালে আয়া থেংক ইউ আচ্ছা লাগে দেখোন আহে ফটোগ্ৰাফী আহিলে চাই যাৰ আৰু এতিয়া ওলাইছোঁ আৰু আমি এমেজিয়াৰ পৰা যোৱাৰ আগতে কুঁহিয়াৰ ৰস দুগ্লাছমান খাই যাওঁ বুলি ভাবিছোঁ ধুনীয়াকৈ বনাইছে